कुनमुरापुन पावर्ड बाय रूपमंत्र आयुर्वेदिक फेस क्रीम ये कोई कॉस्मेटिक नहीं आयुर्वेदिक औषधि है सहयोग करिसे अमूल द टेस्ट ऑफ इंडिया हेम्प पुष्पा कैंडिड डस्टिंग पाउडर फ्यूचरा कुकवेयर पियर सोप देखाओ कियंग होइरो कियंग डायनालो आमार माटी आमार साथ नूतन डव पिंक सॉफ्ट स्मूथ ग्लोइंग सालर बाबे निहार नेचुरल्स जीडीए घन धुनिया सुलि अमूल द टेस्ट ऑफ इंडिया आरो नूतन डव पिंक सॉफ्ट स्मूथ ग्लोइंग सालर बाबे पाइसके किबा नूतन प्रॉब्लम अत पडिसे जितु ताई आमार लगत शेयर करबो परा नाय ताई टु पोटी टु प्रॉब्लेमे तेनेकवा कुनटु प्रॉब्लम नु ताई आमार लगत ভালকৈ শেয়ার কৰিছে তার বাবে দুখটো আমার নিজৰে আমি এসাকে তাই বিশ্বাসখিনি আদায় কৰিব পৰা নাই মই কিন্তু তেনেকৈ নাভাবো তুমি জানো মন কৰা নাই কেনেকৈ সৰু সৰু কথা দুখ লাগিলেও তাই আমাৰ ঘৰ আহি উলাহি ৰাজৰ লগত ধেমালি কৰি নিজৰ দুখবোৰ পাতলায় আমাক যদি বিশ্বাসত নললেহেঁতেন তাই জানো এনেকৈ আহি ঘনে ঘনে আমাৰ ঘৰ ওলালেহিহেঁতেন আচলতে কি জানা তাইৰ জীৱনত এনেকুৱা কিছুমান সমস্যা আছে যিখিনি তাই আমাৰ সৈতে নহয় আন কাৰো সৈতে শ্বেয়াৰ কৰিব নোখোজে বন্দিতা দুখবোৰ জানো মনৰ মাজতে খামুচি ধৰি থাকিলে কিবা লাভ হ'ব নহ'ব সেইকাৰণে মই এটা কথা ভাবিছোঁ কি আমি তাইৰ মাকক লগ ধৰিবলা ৰাণীৰ মাকৰ সতে আমি কথা পাতিব লাগিব লাভ নাই মই তাইক দুই তিনিবাৰ যাওঁ বুলি কওঁতে তাই নিজেই বাধা দিছিলে আমি যদি তাইক নোকোৱাকৈ যাওঁ অটো তাইক ক'লেহে গম পাব এইবাৰ আমি তাইক নোকোৱাকৈ মনে মনে সিহঁতৰ ঘৰলৈ যাম আৰু ৰাণীৰ মাকৰ লগত সকলো কথা আলোচনা কৰিম ক'ত গৈছিলি আপুনি মোৰ মত কি কৈছে নহয় মানে আমনি লগাৰ কাৰণে বিছনাখনতে পৰি আছিলোঁ তুমি ফ্ৰেছ হৈ লোৱা তই তাইক কি ক'লি কোন হয় তেওঁ আৰু মোৰ ৰুমত কি কৰিছে তাইৰ নাম পুতলা আজিৰ পৰা তাই আমাৰ ঘৰতে থাকিব মই তোৰ ৰুমতে থাকিবলৈ কৈছোঁ তোৰো লগ এটা হ'ব কোন হয় আমাৰ তেওঁক যে তুমি কাম কৰিবলৈ অনা নাই সেইটো মই ভালকৈ জানো মোৰ ৰুমত থাকিবলৈ দিছা যেতিয়া নিশ্চয় আমাৰ কোনোবা ৰিলেটিভেই হ'ব সকলো সময়তে প্ৰশ্নবোৰ আৰম্ভ নকৰিবিচোন তাই আমাৰ ঘৰত থাকিব আৰু তাই পুতলা বা বুলি মাতিব নোৱাৰে থাকিব কোন হয় নজনাকৈ মই মোৰ ৰুমত থাকিবলৈ কিয় দিম ঠিক আছে তোৰ ৰুমত থাকিবলৈ দিয়াত যদি তোৰ কিবা আপত্তি আছে তেতিয়াহ'লে মোৰ ৰুমতে থাকিব তথাপিও তুমি তাই কোন হয় নোকোৱা আৰু এসপ্তাহ ধৈৰ্য ধৰ সকলো প্ৰশ্নৰ উত্তৰ পাবি বা মই যাওঁগৈ নেকি মই থাকিলে তোমাৰ ঘৰত অশান্তিহে হ'ব একো অশান্তি নহয় আৰু ৰাণীৰ কথাবোৰ ধৰি নাথাকিবি তাই তেনেকৈয়ে কিন্তু তুমি তাই সঁচা কথাবোৰ ক'বলৈ কিয় বেয়া পাইছা কম ৰ আগতে বলচোন চাহ একাপ খাই লওঁ আহ ব তোলৈ চাহ বাকুনে নাখাওঁ তই বেয়া নাপাবি আচলতে তাইহঁতে সেইটো কাপতে খাই যে তই খা Thank you.
ক'ত আছ? ঘৰত। কি হ'ল, মুড অফ নেকি? কিয় ফোন কৰিছিলি সেইটো ক। ঘৰত বৰ হৈ আছিলো, ভাবিলো তোলৈকে ফোন এটা কৰোঁ। একো যদি কাৰণ নাই ফোন ৰাখ, মোৰ এতিয়া কথা পতাৰ মুড নাই। আকৌ কিবা লাগিল চাগে। পুতলা, এই কাপোৰখিনি ল। ৰাণীৰ কাপোৰ, কিন্তু দীঘল হয় কাৰণে তাই পিন্ধিবলৈ মন নকৰে। তই সদ্যহতে এইখিনি ব্যৱহাৰ কৰ, মই বাৰু বজাৰৰ পৰা আকৌ আনি দিম। ৰাণীয়ে যদি বেয়া পায়? একো বেয়া নাপায়, আৰু ৱাৰ্ড্ৰবত এইবোৰ এনেহে পৰি আছিলে। বাৰু তই কাপোৰ সলাই ল। হেৰা হৈছে নে তোমাৰ? হৈছে, আৰু অলপ সময়। তোমাৰ এই আৰু অকণমানলৈ ৰওঁতে নহয়, ৰাজে সাৰ পাব চাবা আকৌ। তুমি ৰাজৰ কথা চিন্তা কৰিব নালাগে, কাম কৰা বাইজনী আহিছে নহয়, তেওঁ অলপ সময় চাম বুলি কৈছে। এটা কাম কৰা, তুমি নহলে ৰাণীলে এটা ফোন কৰি চোৱা, তাই যদি ঘৰত আছে নহয় আমাৰ সকলো প্লেনেই ফ্লপ হৈ যাব। শুনা, অথনি মই তাইলৈ ফোন কৰিছিলোঁ, তাই বোলে সুকন্যাৰ লগত ওলাই গৈছে, ঘূৰি আহোঁতে অকণমান দেৰি হ'ব। তেতিয়াহ'লে এইখিনি সময়তে আমি তাইৰ ঘৰৰ পৰা সোমগৈ বোলা। আহা। সেইকাৰণে কালি তোৰ মূৰটো অফ হৈ আছিল। ঘৰখনৰ পৰা এটা টেনশ্যন আঁতৰ হয়হে, আকৌ নতুন এটা টেনশ্যন আহি সোমাইহি। তই এনেই এনেই এইবোৰ টেনশ্যন লৈ থাক, তেওঁনো অহাৰ কাৰণে তোৰ কি প্ৰব্লেম হৈছে কচোন? মোৰ একো প্ৰব্লেম হোৱা নাই, কিন্তু তেওঁ কোন হয়, আমাৰ লগত কি ৰিলেশ্যন আছে, সেইটো মই জানিব লাগিব। তেওঁৰ লগত তহঁতৰ একো ৰিলেশ্যন নাথাকিবতো পাৰে, আণ্টিৰ কোনোবা চিনাকি মানুহতো হ'ব পাৰে। নহয়, তেনেকুৱা হোৱা হ'লে মায়ে তেওঁৰ কথা সোধোতে কেতিয়াও কথা চেঞ্জ নকৰে। তোৰ পৰা আৰু উপায় নাই, ঘৰলৈ কোনোবা এজন আহিলেও প্ৰব্লেম, আণ্টিৰ মুখত কাৰোবাৰ নাম এটা শুনিলেও তই পৰিচয় পাছত দৌৰা আৰম্ভ কৰি দিওঁ। তোৰ মূৰত আচলতে পৰিচয় নামৰ পোকটো ক'ৰ পৰা আহিল কচোন? তই ভুল ভাবিছ, এইটো মোৰ নতুনকৈ সোমোৱা পোক নহয়, জনা হোৱাৰ পৰা মোক এইটো পোকে কামুৰি আছে। মই মাত্ৰ এইটো আঁতৰাবলৈহে ট্ৰাই কৰি আছোঁ। হেৰা, তুমি ইমান কনফিডেণ্টলি গৈ আছা যে, কাৰোবাক সুধি লোৱা নেকি? নালাগেও, আগৰ বাইলেনৰ তিনি নম্বৰ ঘৰটোৱে ৰাণীহঁতৰ ঘৰ। তুমি তাৰমানে ৰাণীহঁতৰ ঘৰত আগতে আহিছা? অহা নাই, কিন্তু ঘৰটো চিনি থৈছোঁ। প্ৰথমবাৰ লগ পাওঁতে তাইক মই গেটৰ ওচৰত ড্ৰপ কৰিবলৈ আহিছিলোঁ। কিয়, মই জানো তোমাক পোৱা নাছিলোঁ। অঁ হয়তো, আজিকালি মই কথাবোৰ কিবা পাহৰিবলৈ লৈছোঁ জানানে? এতিয়া মোৰ ভয়হে হৈছে, কিজানি তুমি ৰাণীৰ মাকক লগ পালে মই যে তোমাৰ লগত আহিছোঁ সেইটো তুমি পাহৰি যাবা। কি যে কোৱা! বলা, ৰাণী আছেনে? ৰাণী অলপ ওলাই গৈছে, আপোনালোক বহকচোন। আমি আচলতে ৰাণীৰ মাকক লগ পাবলৈহে আহিছিলোঁ। বা কিবা কামত ওলাই গৈছে, অৱশ্যে পাবৰ হৈছে। আপোনালোক অকণ বহকচোন, মই পানী লৈ আহোঁ। বাইদেউ, আমি কলৈ যাম? কালি তুমি দত্তক কাগজখিনি দিছিলানে? অঁ বাইদেউ, কালি গধূলিতে দিলোঁ। ঠিক আছে, তেতিয়াহ'লে আমি প্ৰথমে গ্ৰচাৰী দোকান এখনলৈ যাম, তাৰপাছত ঘৰলৈ উভতিম। ঠিক আছে বাইদেউ।